অদ্ভুত কাণ্ড গুৱাহাটী পৌৰ নিগমৰ। জি এছ ৰোডত আৰু বাঢ়িব পাৰে ট্ৰেফিক জাম। সুবিধাজনক বাছ ষ্টপেজ ভাঙি যানজট পথত নিৰ্মাণৰ পৰিকল্পনা জি এম চিৰ। প্ৰভাৱশালী বনিয়াক বৰপীৰা পাৰি দিয়াৰ পৰিকল্পনা নে আন কিবা? চৰম অনিশ্চয়তা জনসাধাৰণ। গুৱাহাটী পৌৰ নিগমৰ এটা হঠকাৰী সিদ্ধান্ত, জি এছ ৰোডৰ আটাইতকৈ জাম হোৱা স্থানত এইবাৰ নিৰ্মাণ কৰিবলৈ ওলাইছে এটা বাছ ষ্টপেজ, যিটো বাছ ষ্টপেজে অনাগত দিনত কিন্তু ভাবুকিৰ সৃষ্টি কৰিব পাৰে। ইয়াক খ্ৰীষ্টান বস্তিৰ শনি মন্দিৰৰ কাষতে থকা পুৰণি এটা বাছ ষ্টপেজ, যিটো বাছ ষ্টপেজত দৈনিক চিটি বাছৰ বাবে ৰৈ থাকে অজস্ৰ লোক। যথেষ্ট সুবিধাজনক, যথেষ্ট আহল বহল ষ্টপেজটো, কিন্তু হঠাৎ পৌৰ নিগমে লোৱা এক হঠকাৰী সিদ্ধান্তই আচৰিত কৰি তুলিছে সকলোকে। কাৰণ বিভাগে এই স্থানৰ পৰা 100 মিটাৰ দূৰত্বলৈ স্থানান্তৰ কৰিব খুজিছে এই পুৰণি সুবিধাজনক বাছ ষ্টপেজটো, য'ত গুৱাহাটীৰ ভিতৰত আটাইতকৈ বেছি ট্ৰেফিক জাম হয়। তাৰোপৰি পদচোৱাৰ যথেষ্ট ঠেক স্থানত জি এম চিয়ে নিৰ্মাণ কৰিবলৈ ওলাইছে এই বাছ ষ্টপেজটো। ইতিমধ্যে স্থানত কাম আৰম্ভ কৰিছে বিভাগটোৱে। তাতে দেখা পাই আছো, তাতে বনাই আছে বাছ ষ্টপেজ, বনাই আছে। এতিয়াই এনেকুৱা জাম হৈ থাকে, যদি তাতে বাছ ষ্টপেজ দিয়া হয় তেনেহ'লে আমাৰ কাৰণেতো পাব্লিকৰ কাৰণে বহুত হাৰাশাস্তি হৈ যাব। এই অধ্যক্ষক মানে কৈ লাভ নাই, আমি মই মোৰ অফিচটো চেণ্ট্ৰেল মলৰ ওচৰতে মোৰ অফিচ, চেণ্ট্ৰেল মলৰ ওচৰৰ পৰা অফিচৰ পৰা ওলাইখিনি নিজৰ এই যে এইটো বাইলাইনটো, এই বাইলাইনটো পাবৰ কাৰণে কিমান সময় লাগে ময়ে জানো, বুজি পোৱা নাই কিয় কাৰণে এইটো ইয়াৰ পৰা বাছ ষ্টেণ্ডটো ওলাইখিনি তাতে লৈ গৈ আছে। এইটো ইয়াত থাকিলে প্ৰব্লেম একো নাই, ইয়াত আহবল ঠাই, ইয়াতে থাকিলে হ'ব। ইয়াৰ পৰা যদি সিফালে নিয়ে তেতিয়াহ'লে অসুবিধা বহুতখিনি আহি যাব, এইটো সুবিধা হ'ব, তাতে নিলে আৰু বেছি জাম হ'ব। ঠিক আছে, তাতে এতিয়া প্ৰশ্ন হৈছে, যথেষ্ট সুবিধাজনক এই বাছ ষ্টপেজটো, স্থানান্তৰৰ আঁৰত আছে নেকি অন্য কাৰণ? কাৰণ পুৰণি বাছ ষ্টপেজৰ সন্মুখতে নিৰ্মাণ হৈ আছে এটা বিলাসী অট্টালিকা, যাৰ বাবে ভৱিষ্যতে অসুবিধাৰ সৃষ্টি কৰিব পাৰে বাছ ষ্টপেজটোৱে। এই বাছ ষ্টপেজটোৰ সমস্যা কি আছিল? যথেষ্ট সুবিধাজনক আছিল, যথেষ্ট আহুল বহুলো আছিল, কিন্তু এই বাছ ষ্টপেজটো ইয়াৰ পৰা স্থানান্তৰ কৰি চেণ্ট্ৰেল মলৰ ফালে লৈ যাব বিচাৰিছে, য'ত আটাইতকৈ ট্ৰেফিক জাম হয়। আৰু সেই ট্ৰেফিক জামলৈ লৈ যোৱা কাৰণটো কি বুলি ভাবে? আমি যি দেখিছোঁ, এই স্থানতে নিৰ্মাণ হৈ আছে এটা বিলাসী অট্টালিকা, হয়তো সেই বিলাসী অট্টালিকাটো সুবিধা কৰি দিবৰ বাবে বিভাগে এই ব্যৱস্থা হাতত লৈছে নেকি, সেয়া এক ডাঙৰ প্ৰশ্ন। ৰাইজৰ দাবী এই স্থানান্তৰে ৰাইজক নহয় কোনো বনিয়াকে সহায় কৰিব, গতিকে স্থানান্তৰৰ কোনো প্ৰয়োজন নাই বাছ ষ্টপেজটোৰ। তালৈ নিলেতো বেছি অসুবিধা হ'ব, জাম হ'ব, বহুত বহুত মানুহ হ'ব, জাম হ'ব, গতিকে ইয়াত থকাটোৱে আমি বিচাৰোঁ। তাত জাম বেছি হ'ব আৰু অসুবিধাটো বেছি হ'ব, মানুহ হাৰাশাস্তিটো বেছি হ'ব, গতিকে ইয়াত থকাটোও বেছি ভাল আছিলে। ভিডিঅ' জাৰ্নেলিষ্ট ইদ্ৰিছ আলীৰ সহযোগত মনোজ জোৱৰা, এনবি নিউজ। এনবি নিউজ, সহজ সৰল ভাষাত নৱভাৰতৰ কথা।